নমস্কাৰ, হাইলাকান্দিৰ মেৰিট লিষ্টত আপোনালোকক স্বাগতম জনাইছোঁ। হাইলাকান্দি ফাৰ্ষ্ট আৰু ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টত কিমান পৰিমাণে ডিফাৰেঞ্চ আহিছে সেইখন আমি এইটো ভিডিঅ'ত চাম। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা ৰিকুৱেষ্ট, ভিডিঅ'টো যদি ছাবস্ক্ৰাইব ভিডিঅ'টোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। হাইলাকান্দিৰ প্ৰথম যি মেৰিট লিষ্ট আছে তাত ইউআৰত 211.767 আছিলে কাট অফ। এতিয়া এইখন ছেকেণ্ড যেতিয়া মেৰিট লিষ্ট ওলাল তেতিয়া 210লৈকে আহি গৈছে, 210.4, মানে এক মাৰ্কৰ পৰাও বেছি কমিছে। ইয়াৰ পিছত আমি যদি চাওঁ ইডব্লিউএছৰ ক্ষেত্ৰত 209.567 আছিলে, যিখন 208.5লৈকে নামি আহিছে, মানে এক মাৰ্ক কমিছে ইডব্লিউএছত হাইলাকান্দিত। OBC আৰু MOBCৰ ক্ষেত্ৰত আমি যদি চাওঁ তেতিয়াহ'লে অকণমান ডিফাৰেঞ্চ দেখা যায়, কাৰণ ইয়াতে 199.414 আছিলে ফাৰ্ষ্ট মেৰিট লিষ্টত, কিন্তু যেতিয়া ছেকেণ্ড ওলাল তেতিয়া 195লৈকে নামি আহিছে, 195.217, তাৰমানে 4 মাৰ্কৰ ওপৰতো হাইলাকান্দিত কমি আহিছে। এইটো বহুত ভাল নিউজ OBC MOBCসকলৰ কাৰণে। SC-ৰ ক্ষেত্ৰত আমি যদি চাওঁ 201.186 আছিলে, যিখন কমি 198.905লৈকে আহি গৈছে, মানে মোটামুটি এক মাৰ্কৰ পৰা অকণমান বেছি কমিছে। নেক্সট আমি ST হিলছ যদি চাওঁ, ছেমি আছে কাৰণ পোষ্ট এটাহে আছিলে, 192.817 আছিলে। ST প্লেইনছৰ কোনো পোষ্ট নাছিলে। আৰু নেক্সট PWD যদি আমি চাওঁ তেতিয়াহ'লে 169.267লৈকে আছিলে, কিন্তু সেইখন এতিয়া চেঞ্জ হৈ 174.19লৈকে গুচি গৈছে। তো এইখন হাইলাকান্দিৰ কাট অফ, য'ত আমি দেখিলোঁ যে OBCৰ ক্ষেত্ৰত, SCৰ ক্ষেত্ৰত ভাল মাৰ্ক অকণমান ডিফাৰেঞ্চ আহিছে। তো থাৰ্ড মেৰিট লিষ্টত কেনেকুৱা ধৰণৰ আহে, কিমান কাট অফ আহে, সেইখিনি আমি জানিম এইটো চেনেলতে। তো লগ পাম নেক্সট ভিডিঅ'ত। আজি হাইলাকান্দিৰ ইমানখিনি থাকে। ধন্যবাদ।